পুনৰ বহিৰাজ্যত ৰহস্যজনক মৃত্যু অসমৰ যুৱকৰ। বাক্সাৰ কুৰিবিলৰ যুৱকক গুজৰাটৰ আহমেদাবাদত হত্যাৰ অভিযোগ পৰিয়ালৰ। বাংগালুৰুত কাম কৰা বাক্সা জিলাৰ কুৰিবিল গাঁৱৰ সুজন বৰ্মনে আন এটা কাম বিচাৰি গৈছিল গুজৰাটৰ আহমেদাবাদলৈ। কিন্তু গন্তব্যস্থান নাপাওঁতেই ৰহস্যজনকভাৱে মৃত্যু ঘটিল সুজন বৰ্মনৰ। এই ঘটনাৰ খবৰ লাভ কৰাৰ পিছতেই হাহাকাৰ লাগিছে পৰিয়ালটোৰ মাজত। ইফালে ভাতৃৰ ৰহস্যজনক মৃত্যুৰ খবৰ পোৱাৰ পিছতেই কনিষ্ঠ ভাতৃ সুজিত বৰ্মনে কীটনাশক সেৱন কৰি আত্মহত্যাৰ চেষ্টা চলায়। সম্প্ৰতি বৰপেটা ফকৰদিন আলী আহমেদ চিকিৎসা মহাবিদ্যালয়ৰ আই চি ইউত মৃত্যুৰে যুঁজি আছে সুজনৰ কনিষ্ঠ ভাতৃ সুজিত বৰ্মনে। তেওঁ প্ৰথম নৱেম্বৰ মাহত দুৰ্গা পূজাৰ পিছতে বাংগালোৰত কাম কৰি আছিল। তাতে বোলে ৰুম ভাড়াটো বহুত বেছি হয় আৰু চেলাৰটো কম। তাৰপিছত গুজৰাটত আমাৰ গাঁৱৰে এজন ল'ৰা আছিল, তাতে কাম কৰি আছিল। তাৰ লগত আৰু তাৰ যোগাযোগ হ'ল। যোৱা সোমবাৰ দিনা গুজৰাটত যাবলৈ ৰাওনা হৈছে ট্ৰেইনত। সি আহমেদাবাদ যাই পোৱাৰ আগতে আনুমানিক 4 ঘণ্টাৰ ৰাস্তা থাকাতে গুলচাৰ চিটি, তাত তাৰ ডেড বডি পোৱা গৈছে যিটো পুলিচে আমাক জনাইছে। পৰিয়ালৰ দুজনকৈ সদস্যৰ এনে অপ্ৰত্যাশিত পৰিণতিত এতিয়া শোকস্তব্ধ পিতৃ মাতৃ। ঘটনাৰ খবৰ পাই ঘৰখনক সান্ত্বনা দিবলৈ কাষত থিয় হৈছে সকলো আত্মীয় স্বজন। আমাৰ ট্ৰেইনটো বিৰাট ভিৰ হৈছে। মই এতিয়া অলপ পাছে কম, পাছে আৰু ফোনে কৰা নাই। কৈছে বেংগালোৰ পৰা গুজৰাটত কাম কৰিব তাতে কোম্পানী, তাৰপিছত গুজৰাট নাপাওঁতে বোলে এনে হৈছে। ইফালে বহিৰাজ্যত সুজন বৰ্মনৰ মৃত্যুৰ ঘটনাক এক হত্যাকাণ্ড বুলি দাবী তুলি ঘটনাৰ তদন্ত বিচাৰিছে স্থানীয় দল সংগঠনে। যিহেতু তেওঁ একমাত্ৰ উপাৰ্জনকাৰী আছিল আৰু সেই ক্ষেত্ৰত তেওঁলোকে পৰিয়ালটো খুবেই ভাগি পৰিছে, মৰ্মাহত হৈছে, তেওঁলোকৰ উপায়বিহীন হৈ গৈছে। প্ৰশাসনিকভাৱেও আমি আবেদন জনাওঁ যে এই ঘটনাৰ উচিত তদন্ত হ'ব লাগে। ইতিমধ্যে সুজনৰ পৰিয়ালৰ লোক ৰাওনা হৈছে গুজৰাটলৈ। সুজন বৰ্মনৰ মৃতদেহ বাংগালোৰৰ পৰা ঘৰলৈ ঘূৰাই অনাৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী তথা স্থানীয় বিধায়কৰ হস্তক্ষেপ কামনা কৰিছে পৰিয়ালটোৱে। মনোহৰ ৰাজবংশীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। পুনৰ বহিৰাজ্যত ৰহস্যজনক মৃত্যু অসমৰ যুৱকৰ। বাক্সাৰ কুৰিবিলৰ যুৱকক গুজৰাটৰ আহমেদাবাদত হত্যাৰ অভিযোগ পৰিয়ালৰ। বাংগালুৰুত কাম কৰা বাক্সা জিলাৰ কুৰিবিল গাঁৱৰ সুজন বৰ্মনে আন এটা কাম বিচাৰি গৈছিল গুজৰাটৰ আহমেদাবাদলৈ। কিন্তু গন্তব্যস্থান নাপাওঁতেই ৰহস্যজনকভাৱে মৃত্যু ঘটিল সুজন বৰ্মনৰ। এই ঘটনাৰ খবৰ লাভ কৰাৰ পিছতেই হাহাকাৰ লাগিছে পৰিয়ালটোৰ মাজত। ইফালে ভাতৃৰ ৰহস্যজনক মৃত্যুৰ খবৰ পোৱাৰ পিছতেই কনিষ্ঠ ভাতৃ সুজিত বৰ্মনে কীটনাশক সেৱন কৰি আত্মহত্যাৰ চেষ্টা চলায়। সম্প্ৰতি বৰপেটা ফকৰদিন আলী আহমেদ চিকিৎসা মহাবিদ্যালয়ৰ আই চি ইউত মৃত্যুৰে যুঁজি আছে সুজনৰ কনিষ্ঠ ভাতৃ সুজিত বৰ্মনে। তেওঁ প্ৰথম নৱেম্বৰ মাহত দুৰ্গা পূজাৰ পিছতে বাংগালোৰত কাম কৰি আছিল। তাতে বোলে ৰুম ভাড়াটো বহুত বেছি হয় আৰু চেলাৰটো কম। তাৰপিছত গুজৰাটত আমাৰ গাঁৱৰে এজন ল'ৰা আছিল, তাতে কাম কৰি আছিল। তাৰ লগত আৰু তাৰ যোগাযোগ হ'ল। যোৱা সোমবাৰ দিনা গুজৰাটত যাবলৈ ৰাওনা হৈছে ট্ৰেইনত। সি আহমেদাবাদ যাই পোৱাৰ আগতে আনুমানিক 4 ঘণ্টাৰ ৰাস্তা থাকাতে গুলচাৰ চিটি, তাত তাৰ ডেড বডি পোৱা গৈছে যিটো পুলিচে আমাক জনাইছে। পৰিয়ালৰ দুজনকৈ সদস্যৰ এনে অপ্ৰত্যাশিত পৰিণতিত এতিয়া শোকস্তব্ধ পিতৃ মাতৃ। ঘটনাৰ খবৰ পাই ঘৰখনক সান্ত্বনা দিবলৈ কাষত থিয় হৈছে সকলো আত্মীয় স্বজন। আমাৰ ট্ৰেইনটো বিৰাট ভিৰ হৈছে। মই এতিয়া অলপ পাছে কম, পাছে আৰু ফোনে কৰা নাই। কৈছে বেংগালোৰ পৰা গুজৰাটত কাম কৰিব তাতে কোম্পানী, তাৰপিছত গুজৰাট নাপাওঁতে বোলে এনে হৈছে। ইফালে বহিৰাজ্যত সুজন বৰ্মনৰ মৃত্যুৰ ঘটনাক এক হত্যাকাণ্ড বুলি দাবী তুলি ঘটনাৰ তদন্ত বিচাৰিছে স্থানীয় দল সংগঠনে। যিহেতু তেওঁ একমাত্ৰ উপাৰ্জনকাৰী আছিল আৰু সেই ক্ষেত্ৰত তেওঁলোকে পৰিয়ালটো খুবেই ভাগি পৰিছে, মৰ্মাহত হৈছে, তেওঁলোকৰ উপায়বিহীন হৈ গৈছে। প্ৰশাসনিকভাৱেও আমি আবেদন জনাওঁ যে এই ঘটনাৰ উচিত তদন্ত হ'ব লাগে। ইতিমধ্যে সুজনৰ পৰিয়ালৰ লোক ৰাওনা হৈছে গুজৰাটলৈ। সুজন বৰ্মনৰ মৃতদেহ বাংগালোৰৰ পৰা ঘৰলৈ ঘূৰাই অনাৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী তথা স্থানীয় বিধায়কৰ হস্তক্ষেপ কামনা কৰিছে পৰিয়ালটোৱে। মনোহৰ ৰাজবংশীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।